নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ পদৰ সম্পৰ্কত। ইতিমধ্যে অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ কেইবাটাও পদ খালী হৈছে। এই পদসমূহ ক'ত ক'ত খালী হৈছে আৰু পদবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, আবেদনৰ অন্তিম তাৰিখ কি সেই সম্পৰ্কে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এইটো হ'ল বিজ্ঞাপনটো। এইটো চাওক, অসম চৰকাৰৰ মহিলা আৰু শিশু উন্নয়ন বিভাগৰ অধীনৰ জুৰীয়া শিশু উন্নয়ন প্ৰকল্পত খালী হৈ থকা অংগনবাড়ী কৰ্মী আৰু সহায়িকা হিচাপে স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক মহিলা প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে। নিম্নলিখিত চৰ্তাৱলী সাপেক্ষে স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক প্ৰাৰ্থীসকলে এই কাৰ্যালয়ৰ দ্বাৰা নিৰ্ধাৰিত প্ৰপত্ৰৰ যোগেদি যাৱতীয় তথ্য আৰু নথিপত্ৰসহ আবেদন কৰিব পাৰিব। আবেদন পত্ৰৰ লগত দুখন পাছপোৰ্ট আকাৰৰ ৰঙীন ফটো গাঁঠি দিব লাগিব। খালী থকা পদৰ তালিকাখন আপোনালোকে চাই লওক। অংগনবাড়ী কেন্দ্ৰৰ নাম 30 নং বৰালিমাৰী প্ৰথম খণ্ড, যিটো বৰালিমাৰী গাঁও পঞ্চায়তত আছে। ইয়াত খালী হৈছে অংগনবাড়ী কৰ্মী আৰু সিকেইটা পদ অংগনবাড়ী সহায়িকা হয়। 101 নং দলনি জুৰীয়া দ্বিতীয় খণ্ড তিনিচুকীয়া, 60 নং দগাঁও তৃতীয় খণ্ড দগাঁও ধিংগাঁও, 210 নং কলনী জলাহ 210 নং কলনী জলাহ পশ্চিম জুৰীয়া, 201 নং কছাৰী গাঁও 5 নং খণ্ড কছাৰী গাঁৱত আৰু 82 নং শিঙীয়া তৃতীয় খণ্ড শিঙীয়াত, 251 নং তেলীয়া পথাৰ উত্তৰ শিঙীয়া, 253 নং শিঙীয়া 5 নং খণ্ড শিঙীয়া, তিনিচুকীয়া প্ৰথম খণ্ড তিনিচুকীয়া, 84 নং ফাকলি পথাৰ দ্বিতীয় খণ্ড শিঙীয়া, 128 নং গদাইমাৰী দ্বিতীয় খণ্ড গদাইমাৰী আৰু 145 নং কলীয়াডিঙা মাহেৰীপাৰ। এইকেইটা পঞ্চায়তত খালী হৈছে এই পদসমূহ। এই পদসমূহত মাত্ৰ এটা অংগনবাড়ী কৰ্মীৰ পদ আছে আৰু অন্যকেইটা অংগনবাড়ী সহায়িকাৰ পদ। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে, তেতিয়াহ'লে আপোনালোকে যোগ্যতাৰ বাবে যিখিনি চৰ্তাৱলী সেইখিনি চাই লওক। আবেদন কৰা মহিলা প্ৰাৰ্থীসকলে সেই কেন্দ্ৰৰ জৰীপৰ এলেকাৰ স্থায়ী বাসিন্দা হ'ব লাগিব। লগতে আবেদনকাৰীৰ বয়স 2023 চনৰ 1 জানুৱাৰীৰ পৰা 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব। অংগনবাড়ী কৰ্মীৰ পদৰ বাবে আবেদনকাৰী শিক্ষাগত অৰ্হতা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। লগতে নম্বৰৰ তালিকা গাঁঠি দিব লাগিব। সেই এলেকাত উক্ত যোগ্যতাসম্পন্ন প্ৰাৰ্থী নাথাকিলে অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বৰ্ডৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা অসম হাই মাদ্ৰাছা উত্তীৰ্ণ প্ৰাৰ্থীসকলেও আবেদন কৰিব পাৰিব। অংগনবাড়ী সহায়িকা পদৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বৰ্ডৰ দ্বাৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা বা হাই মাদ্ৰাছা পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। লগতে নম্বৰ তালিকা আপোনালোকে গাঁঠি দিব লাগিব। আৰু যদি যোগ্যতা সম্পন্ন কোনো প্ৰাৰ্থী নাথাকে, তেতিয়াহ'লে নৱম শ্ৰেণী উত্তীৰ্ণ প্ৰাৰ্থীও আবেদন কৰিব পাৰিব আৰু তেওঁলোকৰ আবেদন গ্ৰাহ্য কৰা হ'ব। আবেদনকাৰীৰ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ গাঁওবুঢ়া গাঁও পঞ্চায়ত সভাপতিৰ দ্বাৰা স্বাক্ষৰিত হ'ব লাগিব। বাছনি প্ৰক্ৰিয়া উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা, হাইস্কুল শিক্ষান্ত পৰীক্ষা, হাই মাদ্ৰাছাৰ অৰ্হতাৰ নম্বৰ শতাংশৰ ওপৰত প্ৰযোজ্য হ'ব। বিশেষভাৱে সক্ষম লোকৰ বাবে 3% পদ ইয়াত সংৰক্ষিত হৈ থাকিব। অংগনবাড়ী কেন্দ্ৰ স্থাপন হোৱা কেন্দ্ৰ এলেকাৰ গাঁৱৰ মহিলাকহে বিবেচিত কৰা হ'ব এই পদসমূহৰ বাবে। কিন্তু বিধৱা আৰু বিবাহ বিচ্ছেদ হোৱা মহিলাক এই ক্ষেত্ৰত ৰেহাই দিয়া হ'ব। 40%তকৈ বেছি লোক থকা গাঁৱৰ অনুসূচিত জাতি জনজাতি চাহ জনজাতি থকা লোকেহে আবেদন পত্ৰ দাখিল কৰিব পাৰিব। আবেদন পত্ৰৰ লগত দিয়া প্ৰত্যেকখন প্ৰত্যায়িত কপিত স্বাক্ষৰ থাকিব লাগিব। কাৰ্যালয়ৰ পৰা বিতৰণ কৰা আবেদন পত্ৰহে গ্ৰাহ্য কৰা হ'ব। সাক্ষাৎকাৰৰ সময়ত মূল প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। সাক্ষাৎকাৰৰ দিন, সময়, স্থান ইত্যাদি এলেকাৰ মুখ্য সেৱিকা আৰু স্থানীয় গাঁওবুঢ়াৰ জৰিয়তে জনোৱা হ'ব। আবেদনত দাখিল কৰা বিবেচিত প্ৰাৰ্থীসকলক ব্যক্তিগতভাৱে কোনো চিঠিৰে জনোৱা নহয়। বাছনি হোৱা প্ৰাৰ্থীসকলৰ কাম কৰাৰ বয়স 60 বছৰ সম্পূৰ্ণ হ'লে চাকৰি কাৰ্যকাল শেষ হ'ব। আবেদন পত্ৰ পুৰা 11 বজাৰ পৰা 3 বজাৰ ভিতৰত কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব পাৰিব। আবেদন পত্ৰ জমা দিয়াৰ শেষ তাৰিখ হ'ল 3/11/2023, অৰ্থাৎ নৱেম্বৰ 3 তাৰিখলৈকে সময় আছে। গতিকে আপোনালোকে ইচ্ছা কৰিলে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আবেদনকাৰীয়ে দাখিল কৰা আবেদন পত্ৰ অসম্পূৰ্ণ যদি হয় অথবা আবেদনকাৰী যদি উল্লেখিত প্ৰয়োজনীয় চৰ্তাৱলী পূৰণ নকৰে, তেতিয়াহ'লে আবেদন পত্ৰসমূহ নাকচ কৰা হ'ব। চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি কেৱল মৌখিক সাক্ষাৎকাৰৰ ভিত্তিত নিৰ্বাচিত কৰা হ'ব। সেৱা আগবঢ়াবলৈ বিবেচিত হোৱা কৰ্মী সহায়িকাসকলে নিৰ্ধাৰিত সময়ৰ ভিতৰত কাৰ্যালয়ত যোগদান কৰিব লাগিব। ফুল তথা নথি দাখিল কৰি যদি কোনো প্ৰাৰ্থী বিবেচিত হয়,
সেইটো পিছত প্ৰমাণিত হ'লে সেই প্ৰাৰ্থীসকলক বৰ্খাস্ত কৰা হ'ব। মৌখিক সাক্ষাৎকাৰৰ তাৰিখ কাৰ্যালয়ৰ জাননী ফলকত মাৰি দিয়া হ'ব। প্ৰাৰ্থীসকলক সাক্ষাৎকাৰলৈ অহা যোৱাৰ বাবদ কোনো ধৰণৰ ভ্ৰমণ বানচ দিয়া নহ'ব। শাৰীৰিক আৰু মানসিকভাৱে সুস্থ বুলি স্বীকৃতিপ্ৰাপ্ত চৰকাৰী চিকিৎসকৰ পৰা আবেদন লগতে প্ৰমাণপত্ৰ গেট দিব লাগিব। বিদ্যালয় আৰু মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীক উক্ত পদৰ বাবে বিবেচনা কৰা নহ'ব। গুৰুতৰ ৰোগত আক্ৰান্ত তথা অপৰাধজনিত কোনো মোকদ্দমাত জড়িত প্ৰাৰ্থীকো আবেদন নাকচ কৰা হ'ব। গতিকে এইখিনি গুৰুত্বপূৰ্ণ হয়। সম্পূৰ্ণ জাননীখন পঢ়ি ল'ব। মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম। পাৰিতোষিক কিমান হ'ব চাওক। অংগনবাড়ী কৰ্মীসকলক মাহে 4,500 টকা দিয়া হ'ব আৰু সহায়িকাসকলক মাহে 2,250 টকা দিয়া হ'ব। নগাঁৱৰ শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ কাৰ্যালয়ৰ পৰা এইখন জাননী দিয়া হৈছে। আপোনালোকে প্ৰপত্ৰ সংগ্ৰহ কৰিব লাগিব নগাঁৱৰ জুৰীয়া সংহত শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ৰ পৰা। 3 নৱেম্বৰ লাষ্ট ডেট। গতিকে ইচ্ছা কৰিলে আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি কথা আগবঢ়ালোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।